কবিতাৰ শিৰোনাম জুবিন ইজ জুবিন, কথা জিতুৰাজ ৰায়, আবৃত্তি ৰুচেং গগৈ। মাজনিশা খিৰিকী মুখত ৰৈ সাৰে থাকোঁ মই। বাহিৰত টোপ টোপ নিয়ৰ ভৰিছে, দুবৰি বনে গা ধুইছে। গীটাৰখন নমই আওৰাও জুবিন দা আপোনাৰ গান। জুবিন দা, যোৱাকালি বাৰান্দাত বহি দুবৰি বনক জোকাই আছিলোঁ। না, কোনো সাৰ সুৰেই নাই। দুবৰিৰ যে প্ৰথম পচন্দ নিয়ৰ, আপোনাৰ সুৰতো যে নামি আহে নিয়ৰ দুবৰিক ত্যাগলৈ। জুবিন দা, হিৰবাঁহীত সুৰ তুলি তোক বৰ ভাল পাওঁ বুলি ক'বলৈ আপুনিয়ে শিকালে আমাক। বাঁহীবোৰ যে ইমান বিষাদ, বিষাদবোৰ গলি গলি বৈ যায়। নিসংগতাটো বিষাদ আহে নেকি জুবিন দা? আমলখি হাবিত অয়াঙে দয়াঙে ঘূৰি ফুৰা নিসংগ পথিকজনৰ ঠিকনা বিচাৰি যাম। সুৰবোৰ মোনাত ভৰাই লৈ আহিম। কফি কাপত বাকি দিম সুৰ, লগত নিমখীয়া বিষাদ। এই বিষাদবোৰ যে ৰাতিৰ মালিতা, কাৰোবাৰ বুকুৰ জ্বলি থকা হলিতা। জুবিন দা, আপুনি ঠিকেই কয়, আমি সকলোবোৰ এতিয়া একো একোটা যন্ত্ৰ, যান্ত্ৰিকতাত ডুবি মৰিছোঁ আমি। কেৰিয়াৰ, প্ৰেষ্টিজ, বেংক বেলেঞ্চ, নেম ফেম, মানি, ব্লা ব্লা ব্লা। আপুনি কোৱাৰ দৰে আমাক নিজৰ পৃথিৱীখন ঘূৰাই লাগে জুবিন দা। বিন্দাছ উশাহ ল'ব পৰা নিজৰ পৃথিৱী। অনুচ্চ সুৰ, নিস্তব্ধ নিতাল, আইতাৰে সাধু, তৰালি ভৰা চোতাল। গানে কি আনে জুবিন দা? কোনোবাই ক'ব সুৰৰ মূৰ্ছনা, আৰু কোনোবাই ক'ব স্বৰ্গমৰ বুলনি। অথচ কোনেও নকয় গানে মাথো আনে গান, জীৱন জীৱাৰ অমুখ মন্ত্ৰৰ সন্ধান। জুবিন দা, আপুনি কাহানিও সুৰ সৃষ্টি কৰা নাছিল। সুৰ আপোনাৰ তেজত আছিল। তামোলপুৰ হায়াৰ ছেকেণ্ডেৰী, জে বি কলেজ আৰু বি বৰুৱা কলেজ, এই সকলোবোৰেইতো এজন খেয়ালি আপোন বোলা যুৱকৰ প্ৰেমত পৰিছিল। কোনে বাৰু জানিছিল মূৰত জাপি লৈ হাফ পেণ্ট পিন্ধি কলেজ অহা ল'ৰা এটাই এদিন এটা যুগৰ সৃষ্টি কৰিব? জানিছিল নে BBC কেম্পাছৰ কেমেষ্ট্ৰি লেবৰেটৰীৰ H2S গেছ অথবা প্ৰিন্সিপাল ছাৰে? জুবিন দা, আপুনি গায়ক, গানেই আপোনাৰ জগত। কিন্তু সকলোৰে দৰে আপোনাৰ প্ৰথম পৰিচয়, আপুনিও এজন মানৱ। মানুহৰ স্বাভাৱিক খংৰাগ, হাঁহি ফূৰ্তিৰ স্বতঃস্ফুট বহিঃপ্ৰকাশ এজন চেলিব্ৰিটিৰ ক্ষেত্ৰত নিষিদ্ধ হ'ব কেনেকৈ? কেৰুণটো তাতেই লাগে জুবিন দা। গুৰু ৰজনীৰ কাষত জুবিন দা, আৰ্তজনৰ কাষত জুবিন দা, অমাত বন্যপাণীৰ কাষত জুবিন দা। এইবোৰৰ বাবেই আপোনাক ভাল লাগে জুবিন দা। আপোনাৰ নামতেই যে কতজন জুবিনিয়ানৰ সৃষ্টি। কি আইফেল টাৱাৰ, কি সাগৰতলী, কি হিমালয়, কি কন্যাকুমাৰী, সকলোতে মাথো এটাই কথা, প্ৰতিজন জুবিনিয়ানৰ মুখে মুখে জয় জুবিন দা, জয় জুবিন দা। জুবিন দা, টিভিত আপোনাক লৈ টক শ্ব' পাতিছে, শিৰোনাম দিছে জুবিন বনাম আলফা। আলফাই আপোনাক হিন্দী গীত নাগাবলৈ সকীয়াই দিছে। প্ৰত্যুত্তৰত আপুনিও বন্দুক তুলি লৈছে। মই যি মন যায় মই সেইটোৱে গাম। কাৰণ আপোনাক জেং কৰিলে আপুনিতো জেং কৰিবই, চিধা কথা। বহুতে আপোনাক ভিলেন সজাইছে, কিন্তু সিহঁতবোৰেতো নাজানে এজন গায়কৰ ইগ' হাৰ্ট হোৱাৰ বেদনা। বুজিবই বা কিদৰে পথভ্ৰষ্ট হৈ তেওঁ যে এতিয়া ঠিকনাবিহীন দুৰ্গত। টিআৰপিৰ খেলখনৰ কথানো আৰু কি ক'ম জুবিন দা? বহুতৰ বাবে আপুনি মাথো এডাল জখলা। কোনোবাই মানক বা নামানক, ভূপেন দা গুচি যোৱাৰ পাছত অসমীয়া গানৰ এই উত্তৰণমুখী যাত্ৰাত আপুনিয়েই থাকিব লাগিব সমদলৰ সন্মুখত। কিন্তু ক্ষমা কৰিব জুবিন দা, আমি যে আপোনাক একোৱেই দিব পৰা নাই। শিল্পীক সন্মান কৰিব নজনা আমি অসমীয়া জাতি, চিঞৰিছোঁ মাথো গগন ফালি, দিন ৰাতি একাকাৰ কৰি। জয় জুবিন দা, জয় জুবিন দা।